আজি এ ডি আৰ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট একজামিনেশ্যনৰ ওপৰত মই কেইটামান নতুন তথ্য আপোনালোকক দিব বিচাৰিছো মই স্বচ্ছতাৰ কথা কৈছিলো আজি মই স্বচ্ছতাক আৰু এখোপ আগুৱাই লৈ যাব খুজিছো তৃতীয় বৰ্গৰ এ ডি আৰ পৰীক্ষা সমাপ্ত হ'ল এতিয়া মই এটা নতুন কথা ক'ব খুজিছোঁ সাতাইছ তাৰিখে চেবাক আপোনালোকে আবেদন কৰিব পাৰিব মাত্ৰ পঞ্চাছ টকা দি যে আপোনালোকে যিখন অ' এম আৰ চিট লিখিছিলে সেই অ' এম আৰ চিটৰ এটা ফটো কপি আপোনালোকক লাগে বুলি অৰ্থাৎ আপোনালোকে লিখি থৈ অহা অ' এম আৰ চিটখন সাতাইছ তাৰিখৰ পৰা ছেবাৰ কাৰ্যালয়ত আবেদন কৰি ছেবাই তাৰ ধুনীয়া বিজ্ঞাপন দিব কেনেকৈ এডভাৰ্টাইজ কেনেকে আবেদন কৰিব লাগে আপোনালোকে চেণ্টাৰত জমা দি থৈ অহা অ' এম আৰ চিটটো এইবাৰ আপোনালোকে পঞ্চাছ টকা জমা দি ছেবাৰ পৰা লৈ আহিব পাৰিব ফটো কপিৰ খৰচ পঞ্চাছ টকা ঘৰত লৈ আহি অ' এম আৰ চিটটো এইবাৰ আপোনালোকে পৰীক্ষা কৰিব পাৰিব যে মই শুদ্ধ উত্তৰ দি আহিলো নে নাই শুদ্ধ উত্তৰটো কি আঠাইশ তাৰিখে আমি এনচাৰ কিটো ছেবাৰ ৱেবছাইটত আমি প্ৰকাশ কৰিম অৰ্থাৎ সাতাইছ তাৰিখৰ পৰা আপোনালোকে ওৱেমাৰ চিটখন আবেদন কৰি ছেবাৰ পৰা ল'ব পাৰিব আঠাইশ তাৰিখে ছেবাৰ ৱেবচাইটত এনচাৰ কি প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ কি হোৱা উচিত তাকো আপোনালোকে চাব পাৰিব অৰ্থাৎ ঘৰতে বহি মইনো কিমান নম্বৰ পালোঁ অ' এম আৰ চিটখন হাতত উলিয়াই লওক এনচাৰ কি লগত মিলাই চাওক আৰু এশৰ ভিতৰত পঞ্চাছৰ ভিতৰত মই কিমান নম্বৰ পালোঁ সেয়া ঘৰতে বহি মই হিচাপ উলিয়াই ল'ব পাৰিম অৰ্থাৎ ৰিজাল্ট দিয়ালৈ অপেক্ষা কৰিবই নালাগে অ' এম আৰৰ কপিও পাব আৰু এনচাৰ কিটো উপলব্ধ হ'ব